নমস্কাৰ বন্ধুসকল আপোনালোকক এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি আপোনালোকক মই আমাৰ যিকোনো যি কম্পিটিটিভ একজাম বেংক ৰেলৱে আদিত আপোনালোকৰ এটা আটাইতকৈ প্ৰয়োজনীয় ছাবজেক্ট বা ছাবজেক্ট হৈছে ৰিজনিং আৰু ৰিজনিঙত বিভিন্ন ধৰণৰ টপিক থাকে মই ভাবিছোঁ লকডাউনৰ সময়ত আপোনালোকৰ সুবিধাৰ্থে ময়ো যিহেতু এজন ষ্টুডেণ্ট গতিকে আপোনালোকক সুবিধাৰ্থে মই কিছুমান চেপ্তাৰ আপোনালোকক ছিৰিয়েল ৱাইজ পঢ়াই যাম লগতে আপোনালোক মইও পঢ়ি যাম আৰু সেই চেপ্তাৰবিলাক পঢ়াৰ লগে লগে আপোনালোকৰ সুবিধা হ'ব মোৰো সুবিধা হ'ব গতিকে আহক বেছি কথা নকয় আমাৰ আজিৰ যিটো চেপ্তাৰ ৰিজনিঙৰ ডাইৰেকশ্যন এণ্ড ডিষ্টেঞ্চ এই চেপ্তাৰটো আৰম্ভ কৰোঁ আৰু আপোনাৰ ইয়াৰ মই তিনি চাৰিটা পাৰ্ট বনাম এনেকুৱা নকৰোঁ যাতে মই এটা পাৰ্টেই শিকাই পিনি আপোনালোকক আধৰুৱাকৈ এৰিম এই আপোনাৰ যিটো টপিক ডাইৰেকশ্যন এণ্ড ডিষ্টেঞ্চৰ আজি ইয়াৰ বেচিক কনচেপ্ট আৰু পাৰিলে মই এটামান অংক কৰিম নেক্সট পাৰ্টত ইয়াৰ অসংখ্য আমি ইয়াৰ অংক আমি কৰিবলৈ চেষ্টা কৰিম আহক প্ৰথমতে তেনেহ'লে আমি আৰম্ভ কৰিছোঁ চেপ্তাৰটি নামটো হৈছে ডাইৰেকশ্যন এণ্ড ডিষ্টেঞ্চ এই ডাইৰেকশ্যন ডিষ্টেঞ্চ বুলি ক'লেতো আপোনালোকে গম পাইছে পূব পশ্চিম উত্তৰ দক্ষিণ তেনেকুৱা ধৰণৰ অংক কিছুমানে আহে গতিকে আমি এটা ধৰিলোঁ যেনিবা এজন এজন ব্যক্তিয়ে ধৰক আপুনিয়ে এই স্থানত আছে এই পজিচনত আছে আপুনি এতিয়া যদি আপোনাক কোনোবাই কয় আপুনি নৰ্থলৈ গতি কৰিছে বা উত্তৰ দিশে গতি কৰিছে তাৰমানে আপুনি পূব ফালে গতি কৰিছে উত্তৰফালে গতি কৰিছে মিনছ বুজাব আপুনি ওপৰলৈ গতি কৰিছেনে নৰ্থ ছাইডলৈ আপুনি গৈছে অসমীয়াত উত্তৰ তাৰে হোঁহাতে গ'লে আপোনাৰ বুজাব ইষ্ট অৰ্থাৎ পূব আৰু বাঁহতে ইয়াত বুজাব আপোনাৰ ৱেষ্ট আৰু আপোনাৰ তলৰ ফালে গ'লে বুজাব ছাউথ ডাইৰেকশ্যনৰ অংকত বা ৰিজনিঙৰ এইবিলাকত আটাইতকৈ প্ৰয়োজনীয় এই চাৰিটা দিশ আপুনি প্ৰথমে জানিব লাগিব এইটো হৈছে উত্তৰ দক্ষিণ পূব পশ্চিম এই চাৰিটা আপোনালোকে জানিবলৈ অতিকৈ প্ৰয়োজনীয় তাৰ পৰা আপোনালোকে আৰু এটা কথা জানিবলগীয়া কথা এই ডাইৰেকশ্যনৰ এতিয়া কিছুমানে কয় যে এজন ব্যক্তিয়ে আপোনাৰ পঞ্চল্লিছ ডিগ্ৰী ধৰক আপোনাৰ নৰ্থ ইষ্টৰ ফালে গৈছে সেই নৰ্থ ইষ্টটো কোনটোক বুজায় এই চাৰিটা ডাইৰেকশ্যনৰ বাহিৰেও আন চাইডে ডাইৰেকশ্যন থাকে সেই ডাইৰেকশ্যনকেইটাহে হৈছে এই মাজৰ ডাইৰেকশ্যনকেইটা এটা দুটা তিনিটা আৰু চাৰিটা ডাইৰেকশ্যন আৰু এই ডাইৰেকশ্যনকেইটা আপোনালোকে ধৰিব পাৰিছে চাগে এই ডাইৰেকশ্যনকেইটাই আমি তাক বুজাম এতিয়া যেনেকৈ আপোনাৰ এই মাজৰ ডাইৰেকশ্যনটো কি হ'ব আপোনালোকে নিজে ভাবি চাওক যেনে এই মাজৰ ডাইৰেকশ্যনটো হ'ব নৰ্থ ইষ্ট কিন্তু কিছুমানে বহুতে ভুল কৰে ইষ্টত লিখি দিয়ে কিন্তু নৰ্থ ইষ্টে হ'ব যেনেকৈ আপুনি ডাইৰেকশ্যনটো আপুনি লিখিব পাৰিব নৰ্থ ইষ্ট ডাইৰেকশ্যন চাৰ পৰা আপুনি তললৈ আহিলে তললৈ লিখিলে যে ইষ্ট চাউথ কিন্তু সেইটো ভুল নকৰিব সদায় আমি ডাইৰেকশ্যনৰ এই নৰ্থ ইষ্ট আপোনাৰ চাউথ ইষ্ট সেইবোৰ ডাইৰেকশ্যন বজাবলৈ সদায় আমি উত্তৰ মেৰু দক্ষিণ মেৰু মানে নৰ্থ আৰু এই যে নৰ্থ আৰু এই চাউথটোক নিৰ্ভৰ কৰিহে আমি এই নৰ্থ ইষ্ট চাউথ ইষ্ট আমি সেইটো লিখোঁ এতিয়া আপোনাৰ এই তলত লিখিব লাগিব ছাউথ ইষ্ট এতিয়া ছাউথ ইষ্টৰ এইপিনে কি লিখিম আপোনালোকে আপুনি আন্দাজত কওকচোন এতিয়া কি হ'ব এইটো হ'ব ছাউথ ৱেষ্ট এইটো ৱেষ্ট চাউথ নহয় আকৌ কাৰণ আমি উত্তৰ মেৰুৰ দক্ষিণ মেৰৰ ওপৰত নিৰ্ভৰ কৰিহে আমি এইকেইটা লিখিম এইটো হ'ব ছাউথ ৱেষ্ট আৰু ঠিক তেনেদৰে এইটো কাৰণ উত্তৰ মেৰ ওপৰত ধৰিম এইটো হ'ব নৰ্থ ৱেষ্ট মই ভোলা বুজাত অলপ গণ্ডোল হ'ব পাৰে তথাপি প্ৰথম যিহেতু মই পঢ়াবলৈ চেষ্টা কৰিছোঁ গতিকে এইটোৱেই হৈছে গোটেই ফৰ্মুলাৰ ডাইৰেকশ্যনৰ এইটো হৈছে প্ৰথম পইণ্ট আজি আপোনালোকৰ মই বেচিক কনচেপ্টখিনিয়ে শিকাম তাৰপিছতহে মই আগলৈ আপোনালোকক দেখুৱাম এইটো হৈছে প্ৰথম আমি এইখিনি কথা জানিব লাগিব দ্বিতীয়তে আপোনালোকৰ আৰু এটা কথা জানিবলগীয়া আছে ইয়াতে এই যে আমি চাৰিটা দিশ গতি কৰিলো নৰ্থ চাউথ ৱেষ্ট ইষ্ট এই এই ডাইৰেকশ্যনকেইটা আপোনাৰ এই মাজৰ এংগলটো সদায় নব্বৈ ডিগ্ৰী থাকে এইটো নব্বৈ ডিগ্ৰী এইটো নব্বৈ ডিগ্ৰী আৰু এইটো নব্বৈ ডিগ্ৰী অৰ্থাৎ এইটো গোটেই সম্পূৰ্ণ চাৰ্কুলটো হ'ব আপোনাৰ তিনিশ ষাঠি ডিগ্ৰীবোৰতো বেছিক বস্তু কাৰণ প্ৰথমবাৰটো বেছিকৰ পৰাই যাব লাগিব আমি গোটেই টপিকটো জানিবলৈ হ'লে এইটো হৈছে দ্বিতীয়তে মনত ৰাখিবলগীয়া কথা আৰু এইটো হৈছে দ্বিতীয়তে মনত ৰাখিবলগীয়া কথা আৰু আপোনালোকৰ ইয়াক সদায় মানে অংকবিলাক দিয়ে যে এজন মানুহে পঞ্চল্লিছ ডিগ্ৰী ৰাইটত গ'ল এশ পঁয়ত্ৰিছ ডিগ্ৰী লেফটত গ'ল তাৰমিনছ কি এই ডাইৰেকশ্যন কিতাপে আমি তাক বুজাব লাগিব তাক আপোনালোকে এতিয়া এতিয়া বুজাব লাগিব সেইটোতো গম পাইছে কিন্তু সদায় এটা কথা মন কৰিব ডাইৰেকশ্যনবিলাক সদায় বা ফৰ্টি ফাইভ নাইণ্টি মানে অৰ্থাৎ এইকেইটা ডাইৰেকশ্যন দি থাকিব আপোনালোকে ফৰ্টি ফাইভ ডিগ্ৰী বা নাইণ্টি ডিগ্ৰী চব মাল্টিপুল টু ফৰ্টি ফাইভ ও ওৱান থাৰ্টি ফাইভ ডিগ্ৰী আহে আপোনাৰ আপোনাৰ ওৱান এইট্টি আহিব ঠিক তেনেদৰে আপোনালোকৰ ডিগ্ৰীবিলাক আহিব এইটো এটা কথা আটাইতকৈ মন কৰিবলগীয়া কথা এই তিনিটা পইণ্ট আশা কৰোঁ আপোনালোকে সুন্দৰকৈ বুজি পাইছে এতিয়া আটাইতকৈ সহজ সহজতে ডাইৰেকশ্যন অংকত এণ্টিক্লক প্ৰাইজ ককাজ সেই ভাগটোলৈ অহাৰ আগতে আপোনালোক মোৰ অতি সহজতে এটা ৰোল আছে সেই ৰুলটো হয়তো আমি কোন দিশে যাওঁ কোন দিশে আহোঁ উভতি আহোঁ যাওঁ সেই কথাখিনি আমি গণনা কৰিব পাৰোঁ তাৰ ৰুলটো আপোনালোকক মই বুজাইছোঁ ধৰক এজন ব্যক্তি ধৰক এজন ব্যক্তি আপোনাৰ এই স্থানত আছে আৰু তেওঁ যেনিবা আপোনাৰ নৰ্থলৈ গৈছে আৰু এইটো হৈছে আপোনাৰ ইষ্ট এইটো হৈছে আপোনাৰ ৱেষ্ট আৰু আপোনাৰ এইটো হৈছে ছাউথ ডাইৰেকশ্যন যদি আপোনাৰ কথাটো আপোনাক কয় ব্যক্তিজন ৰাইটলৈ গৈছে সেইটো আপুনি কেনেকৈ বুজিব এনে আমি এটা সহজ নিয়ম এটা আছে যেনেকৈ আমি এইটো আপোনাৰ এন ক্ল ক্লক ৱাইজ যিটো মানে ঘড়ীৰ পক্ষে ক্লক ৱাইজ গ'লে আপোনাৰ এইটো আমি ৰাইট বুলি ভাবোঁ ৰাইট ডাইৰেকশ্যন ধৰক আৰু আপোনাৰ আৰু যিটো লেফ্ট লেফ্ট এতিয়া ধৰক আপোনাৰ এই টু লেফ লেফ্ট ডাইৰেকশ্যন গ'লে আপোনাৰ এণ্টি আৰু এইটো কথাটো আপোনালোকে ধৰিব পাৰিছে কি তাতকৈ এটা সহজ উপায় আছে এই খেলি মেলি লগাত লগত লাগিব নলগাকৈ এটা সহজ উপায় আছে আপোনালোকে সদায় এই বাঁহ হাতখন এই বাঁহ হাতখন সদায় আপোনালোকে সোঁহাতখন নহয় আপোনালোকে বাঁহ হাতখন ধৰিব সেই মানুহজন বুলি নৰ্থ চাইডে গৈ থকা আৰু এই যে হাতৰ তলুৱাখন এই তলুৱাখন ধৰিব আপোনালোকে ৰাইট বুলি আৰু আপোনালোকৰ হাতৰ এই ওপৰ পাৰি ওপৰৰ ছাইডটো আপোনালোকে ধৰিব লেফ্ট চাইড বুলি সেইটো ধৰিলে আপোনালোকে এণ্টিগ্লোকাছ ক্ল'কাজ মনত ৰাখিবলৈ দৰকাৰ নাই এতিয়া আপোনালোকে ধৰক এই চাই এই চাইডটো কি আছিলে ৰাইট এতিয়া মই এনেকৈ ঘূৰাই দিলোঁ ঘূৰাই দিলে এই চাইড কি বোলে ৰাইট তাৰমানে এই অংশটো পৰিব আপোনাৰ ৰাইট ধৰিলে নহয় আপোনালোকে এই চাইডটো হৈছে আপোনালোকৰ এতিয়া ৰাইট আৰু এই চাইডটো যে এই চাইডটো মোৰ এই হাতৰ চাইডটো হৈছে আপোনালোকৰ লেফ্ট ঠিক তেনেদৰে আপোনালোকে এতিয়া এইটো চাইডৰ পৰা এতিয়া আপোনালোকে এইটো চাইডৰ পৰা আপোনালোকে ধৰক এই চাইডটো এই চাইডটো এতিয়া আপোনাৰ ধৰক এইটো ৱেষ্টৰ পিনে মোক কৰি আছে যিটো এই মোৰ হাতৰ এই চাইডটো মোৰ হাতৰ এই চাইডটো এপ্লিৰ পৰা পৰিলে এই চাইডটো হ'ব আপোনালোকৰ যেনেকৈ লেফ্ট আৰু এইটো হ'ব ৰাইট ঠিক তেনেদৰে এতিয়া এইটো চাউথলে মুখ কৰি আছে মানুহজন তললৈ মোক কৰি আছে আকৌ বাওঁহাতখন আপোনালোকে এনেকৈ লৈ আহক এই চাইডটো কি আছিলে এই চাইডটো আছে আপোনালোকে ৰাইট লেফ্ট আছিলে তেনেদৰে এইটো লেফ্ট লিখি দিলে আৰু এইটো আনিলে আপোনালোকৰ এই চাইডটো হৈছে ৰাইট সেই তেনেদৰে আপোনালোকে এই হাতৰ সহায়ত গণ্ড আকৌবাৰ কৈ দিছো মই হাতখন আপোনালোকে বাওঁহাতখন এনেকৈ লৈ দিলে এই হাতৰ তলুৱা ছাইডটো হ'ব সদায় ৰাইট আৰু হাতৰ অপজিট তলোৱাৰ অপজিট চাইডটো হ'ব লেফ্ট আপোনালোকে নিজেও এইটো পৰীক্ষা কৰি চাব পাৰে এইটো এটা বৰ আটাইতকৈ মন কৰিবলগীয়া আপোনালোকৰ নিয়ম আৰুতো এণ্টি ক্লক ৱাইজ ক্লক ৱাইজটো বন তাতেই লেফ্টলৈ হ'লে এণ্টি ক্লক ৱাইজ আৰু আপোনালোকে এইটো গম পাইছে ক্লক ৱাইজ হ'লে ৰাইট চাইড এতিয়া এবাৰ লিখিছো এটলত মই লেফ্ট চাইড হ'লে আপোনালোকৰ এণ্টি ক্লক ৱাইজ

সাইডার ডিরেকশন ধইলোক আপনা লগে ইস্ট ওয়েস্ট নর্থ সাউথ এটা ধরক আপনাৰ এজন ব্যক্তি আপনাৰ এজন ব্যক্তি আপনাৰ নৰ্থ হৰবা আপনাৰ মানে পূব ফালৈ পূব ফালৈ এজন ব্যক্তি ব্যক্তিয়ে নব্বৈ ডিগ্ৰী গৈছে নাইনটি ডিগ্ৰী গৈছে তেতিয়া পুনৰ আপোনাৰ ৰাইট চাইড লয় মানে ৰাইট চাইড লৈ নব্বৈ ডিগ্ৰী যোৱা মানে পুনৰ সাতখন ল'লোঁ আপোনালোকে এনেকৈ এইটো চাইড ৰাইট চাইড তাৰমানে এইটো চাইডে তেওঁ নব্বৈ ডিগ্ৰী যাব অৰ্থাৎ এই এংগুলটো আৰু ক্লক ৱাইজ ৰাইট চাইড মানে এইটো মনত আছে নহয় আপোনালোকৰ ৰাইট মানে আপোনাৰ ক্লক ৱাইজ ক্লক চাইজ নাইণ্টি ডিগ্ৰী তাৰমানে কোনটো ছাইডত আছে নৰ্থ ইষ্টত আৰু তাৰ পৰা আপোনালোকক যদি কয় এজন মানুহে নৰ্থৰ পৰা পঞ্চল্লিছ ডিগ্ৰী গ'ল তেতিয়া কোনফালে যাব এতিয়া কোন ডাইৰেকশ্যন হ'ব সেই অলপ আগত যে আমি পাইছিলো আগৰ পেজত ওপৰত যে নৰ্থ ইষ্ট ডাইৰেকশ্যন এই মাজৰ যিটো ডাইৰেকশ্যনটো আপোনাৰ এই মাজৰ ডাইৰেকশ্যনত যাব তেওঁ তাৰমানে এই ডাইৰেকশ্যনটো হৈছে নৰ্থ ইষ্ট আমি আগতে পঢ়ি আহিছিলোঁ তাৰমানে এই ডাইৰেকশ্যনটো হৈছে পঞ্চল্লিছ ডিগ্ৰী ডাইৰেকশ্যনত তেওঁ যাব তাত এটা আপোনালোকক টুইচ কৰি দিব পাৰে যে নৰ্থ হোৱা মানুহজনে আপোনাৰ এশ পয়ত্ৰিছ ডিগ্ৰীত গৈছে তাৰমানে এশ পয়ত্ৰিছ মানে কি এই বৃত্তটো গম পাইছিলে তিনিশ ষাঠি ডিগ্ৰী এটা চাৰ্কুল আছিলে ইয়াৰ তেতিয়া এই দুয়োটা মিলাইটো এশ আশী হৈ যাব তেতিয়া ইয়াৰ পঞ্চল্লিছ ডিগ্ৰী মিলাই ল'ব লাগিব মিনছ এপিনে নাইণ্টি প্লাছ ফৰ্টি ফাইভ নাইণ্টি প্লাছ এই ফৰ্টি ফাইভ আপোনাৰ হৈ গ'ল ওৱান থাৰ্টি ফাইভ ডিগ্ৰী তেতিয়া এইটো হ'ব আপোনাৰ ওপৰৰ আগলৈ যেনেকৈ পাইছিলোঁ ছাউথ ইষ্ট কাৰণ এইটো চাউথৰ ক্ষেত্ৰত আহিলে তেনেদৰে আমি এই কথাখিনি আমি মনত ৰাখিব লাগিব আপোনাক যদি কয় বাৰফালে গৈছে তেতিয়া বাৰফালে আপুনি ফৰ্টি ফাইভ আহিলে ফৰ্টি ফাইভ আহিলে আপুনি নৰ্থ ৱেষ্ট হ'ব এইপিনে যদি ওৱান থাৰ্টি ফাইভ ছাউথ ৱেষ্ট পেলাই আহিব এই কথাখিনি আমি আগলৈ যিবিলাক আমি আমি ৰিজনিঙৰ নিউমাৰিকেল কৰিম তাৰ আমি এই কথাখিনি মনত ৰাখিব লাগিব আৰু এটা আপোনাৰ ইয়াত কথা মনত ৰাখিবলগীয়া কথা এটা আছে লাষ্ট আৰু এইকেইটা পইণ্ট মনত ৰাখিলে যথেষ্টখিনি হ'ব আপোনালোকৰ কাৰণে বেচিক কনচেপ্ট মানে এইখিনি ইয়াতে লিখি দিছোঁ আপোনালোকৰ যিটো এইটো এংগুলটো এইটো নৰ্থ হওক এইটো ইষ্ট এইটো নাইনটি ডিগ্ৰী যদি আপোনালোকৰ লেফ্ট চাইডে হয় লেফ্ট মানে আপোনালোকে গম পাইছে নহয় এই পাৰ্টটো লেফ্ট লেফ্টত হ'লে এইটো আমি নিগেটিভ এংগুল বুলি ধৰিম আৰু ৰাইটত হ'লে আমি তাক পজিটিভ এংগল বুলি ধৰিম এতিয়া কথাখিনি আপোনালোকে নিশ্চয় ধৰিব পাৰিছে প্ৰথমতে আমি পঢ়িছিলোঁ যেনেদৰে আপোনাৰ এই এক ন পইণ্টটো নৰ্থ ইষ্ট চাউথ ৱেষ্ট তাৰপৰা আঠটা ডাইৰেকশ্যন যি আঠটা ডাইৰেকশ্যন আছিলে আঠটা ডাইৰেকশ্যনখিনি পঢ়িলোঁ তাৰ পৰা পঢ়িলোঁ আমি যে এইখিনি নাইণ্টি ডিগ্ৰী থাকে সেইটো পঢ়িলোঁ বিত্তটো তিনিশ ষাঠি ডিগ্ৰী সেইটো পঢ়িলোঁ তাৰপৰা কেনেকুৱা ধৰণৰ এংগুলৰ লগত ৰিলেটেড থাকে সেইখিনি পঢ়িলোঁ তাৰ পৰা আপোনাৰ ক্লক ৱাইজ এণ্টি ক্লক ৱাইজ এইখিনি পঢ়িলোঁ তাৰপৰা আপোনাৰ যেনেকৈ আপোনাৰ বাঁহঁতৰ ৰুল টোৱে ইমান কৰিব পাৰোঁ বা এনটি ক্লক ৱাইজ ক্লক ৱাইজে গণনা কৰিব পাৰোঁ সেইটো পঢ়িলোঁ তাৰ পৰা আপোনালোকৰ এইখিনি এতিয়া এজন মানুহে ৰাইট চাইডে গ'লে আমি কেনেকৈ গণনা কৰিম বা লেফ্ট চাইডে গ'লে কেনেকৈ গণনা কৰিম আৰু লেফ্ট চাইডতো নিগেটিভ এংগুল আৰু ৰাইট চাইডো পজিটিভ এংগুল বুলি গণনা কৰোঁ এইখিনি এইটোৱেই এইখিনিয়ে হৈছে আপোনালোকৰ বেচিক কনচেপ্ট এতিয়া আহক আমি আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আজি আমি এটা অংক কৰিম পাৰ্ট ওৱানত আৰু তাৰ পাৰ্ট থ্ৰী ফ'ৰত আমি যথেষ্টখিনি এইটো ডিচটেঞ্চ আৰু ডাইৰেকশ্যন অংক কৰিম আহক প্ৰথম অংকটো আমি কৰোঁ আহক তেতিয়াহ'লে আমি প্ৰথম প্ৰশ্নটো আমি কৰি চাওঁ প্ৰথম প্ৰশ্নটো আপুনি ভালকৈ পঢ়ি চাওক এ পাৰ্চন মুভিং টুৱাৰ্ডছ দ্য টুৱাৰ্ড টু দ্যা নৰ্থ এণ্ড কভাৰ টেন মিটাৰ ডিচটেন্স এণ্ড হি হি টাৰ্ণ টু দ্য ৰাইট চাইড এণ্ড কভাৰ ফিফটিন মিটাৰ ডিচটেন্স এগেইন টাৰ্ণছ টু দ্য ৰাইট চাইড এণ্ড কভাৰ টেন মিটাৰ ডিচটেঞ্চ ফাইন এইটো এটা আপোনালোকৰ এইটো দি থোৱা আছে তাৰ আপোনালোকৰ যিকেইটা চাৰিটা কুৱেশ্যন তাৰ পৰা আহি সুধিব লাগিব সেই চাৰিটা কুৱেশ্যনকেইটা আপোনালোকৰ এনেকুৱা ধৰণৰ ফাইণ্ড আট ডিষ্টেঞ্চ অফ পাৰ্চন হুৱেন হি ৱাজ ফেচিং এট লাষ্ট মানে এইখিনি এইটোৰ পৰাই আপোনালোকে এই কুৱেশ্যনকেইটা কৰিব পাৰিব এই কুৱেশ্যন আগৰ যিখিনি আপোনালোকে মই কনচেপ্ট দিছিলোঁ তাৰ আপোনালোকে অলপ আৱাসিক জ্ঞান আপোনালোকে এই কনচে এই কুৱেশ্যনটোৰ পৰাই পাব আপোনালোকে আপোনালোকে স্ক্ৰীণশ্বটো মাৰি ল'ব পাৰে কুৱেশ্যনটো মই অলপ তলত লিখিছোঁ ধৰক আপোনালোকে কুৱেশ্যনটো আপোনালোকে ধৰিলে যে এই পাৰ্চন মুভিং টু ৱাৰ্ডছ এ পাৰ্চন মুভিং টু ৱাৰ্ডছ দ্য নৰ্থ ধর আপনার এই পার্সন এজন ব্যক্তি মুভিং টুয়ার্ডস আপনার নর্থ লাইরেকশন গৈ আছে এন্ড কভার টেন মিটার ডিসটেন্স আর হেন বোলে 10 মিটার ডিসটেন্স কভার কইলে আমি 10 মিটার জুখি না দরকার নাই আমি ধরে ললু দহ মিটাৰ ডিষ্টেঞ্চ মানুহজনে কিবা কভাৰ কৰিলে কভাৰ কৰি নৰ্থৰ পিনে আছে তেতিয়া তাৰপৰা কৈছে হি টাৰ্ণচ টু দা ৰাইটাইড এতিয়া যদি মানুহজনে টাৰ্ণ কৰা মানে কি বুজাব টাৰ্ণ কৰা মানুহজনে ইষ্টলৈ গৈ থকা বুজাব পূবফালে যদি টাৰ্ণ নকৰিলেহেঁতেন মানুহজন ওপৰলৈ গৈ থাকিলেহে নে এনেদৰে নৰ্থৰ চাইডত কিন্তু টাৰ্ণ কৰিব বুলি কোৱা কাৰণে মানুহজনে ইষ্টৰ পিনে টাৰ্ণ কৰিলে এণ্ড কভাৰ ফিফটিন মিটাৰ আৰু মানুহজনে হেনো পোন্ধৰ মিটাৰ এইপিনে গ'ল ফিফটিন মিটাৰ ডিষ্টেঞ্চ ঠিকে আছে আমি লিখা মতে এগেইন এগেইন তাৰ টু দা ৰাইট মনটো আছে এই ৰাইট হ'লেতো কেনেকৈ হয় আপোনাৰ বাঁহাতখন আপুনি লৈ ল'লে বাঁহাটল চাইডটো এই টল ছাইডটো আপোনাৰ ৰাইট চাইড আকৌ ৰাইট চাইডলৈ আপোনাৰ ঘূৰিলে দহ মিটাৰ হৈ গ'ল আপোনাৰ ইয়াত যিখিনি আমি কথা কৈ থৈ আছিলে সেইটো মানে ডাইগ্ৰামটো হৈ গ'ল এতিয়া দেখিলে আপোনালোকে এটা ৰেক্টেংগুল বনিলে ৰেক্টেংগুলটো গম পায় এই দুটা আৰু এইটো এইটো ৰেক্টেংগুল আপোনালোকে গম পায় এইবিলাক কথা এতিয়া আপোনালোকে দেখিলে মানুহজন পাৰ্চনজন ইয়াত ৰৈ গঢ়ি আহি মানে এতিয়া এইটো হৈছে ডাইগ্ৰামটো প্ৰথমতে আপোনালোকে ডাইগ্ৰামটো শুদ্ধকৈ আঁকিব লাগিব তেতিয়াহে আপোনালোকে ইয়াৰ এনচাৰবিলাক শুদ্ধকৈ কৰিব পাৰিব এইটো ডাইৰেক্ট প্ৰথমতে মানুহজনে নৰ্থলৈ গ'ল নৰ্থত আকৌ ঘূৰি দিলে পঞ্চল্লিছ মানে টাৰ্ণ মাৰিলে তাৰমানে নাইণ্টি ডিগ্ৰী ঘূৰিলে নাইণ্টি ডিগ্ৰী পোন্ধৰ মিটাৰ গ'ল তাৰপৰা আকৌ আগৰ এগেইন ৰাইটলৈ আহিলে বুলি ক'লে ৰাইটলৈ অহা মানে আপোনাৰ বাঁহঁতৰ নিয়মটো দেখুৱাইছিলে নহয় মই এইটো ৰাইট তললৈ আহিলে সেইকাৰণে দহ মিটাৰ এতিয়া আমি ইয়াৰ কুৱেশ্যনবিলাক আমি এনচাৰবিলাক কৰি চাওঁ আহক এইটো ডাইৰেকশ্যনটো আপোনালোকে লিখি ল'ব এতিয়া আপোনাৰ ইয়াৰ প্ৰথম কুৱেশ্যনটো যি সুধিছে ফাইন দ্য ডিচটেঞ্চ অফ পাৰ্চন হুৱেন হি ৱাজেঞ্চ হ'ব দেই পাৰ্চন হুৱেন হি ৱাজ ফেচিং এট লাষ্ট এতিয়া মানুহজনে পাৰ্চনজন পি কোন পিনে ফেচিং কৰি আছে মানুহজনে এইটো দেখিছে মোৰ দেখিছে না তাৰমানে মানুহজন প্ৰথম কুৱেশ্যনটো এনচাৰ হ'ব ছাউথ ঠিক আছে নাই আপোনালোকে যদি ডায়েগ্ৰামটো চ'ল্ভ কৰিলে কি সুন্দৰকৈ এনচাৰটো আপোনালোকৰ ওলাই যায় ছেকেণ্ড কুৱেশ্যনটো আপোনাৰ হৈছে ফাইণ্ড দ্য ডিষ্টেঞ্চ অফ পাৰ্চন ফ্ৰম ষ্টাৰ্টিং পইণ্ট এতিয়া এইটো আকৌ আপোনালোকক কনফিউজ কৰিব পাৰে এতিয়া ডিচটেঞ্চ ষ্টাৰ্টিং পইণ্টটো কি আছিলে মানে জানো এইটো মানে ষ্টাৰ্টিং পইণ্ট এতিয়া ডিচটেঞ্চটো সুধিছে এতিয়া ডিচটেঞ্চ মানে দহ পোন্ধৰ দহ এনেকুৱা নহয় আকৌ গোটেইটো ঘূৰি পঢ়ি যাওঁ ডিচটেঞ্চটো ইয়াৰ পৰা ইয়াত হৈ আমি গণনা কৰিম যদি আপোনালোকক সোধে ট'টেল ডিচটেঞ্চ ট'টেল ডিষ্টেঞ্চটো বুলি ক'লে তেতিয়া গোটেইখিনি যোগ কৰা হ'ব অকল ডিষ্টেঞ্চ দিছে ফাইন দ্য ডিষ্টেন্স অফ পাৰ্চন তেতিয়া আমি দেখিছোঁ মানুহজন এইটো ষ্টাৰ্টিং পইণ্ট এইটো মানুহজন পাৰ্চন তেতিয়া এইটো পোন্ধৰ হ'লে এইটো পোন্ধৰ তাৰমানে এন্সাৰটো হ'ব পোন্ধৰ মিটাৰ ফাইন দ্য তিনি নম্বৰ কুৱেশ্যনটো তিনি নম্বৰ বুজি পালে ন আপোনালোকে তিনি নম্বৰ হৈছে ফাইনেল ডাইৰেকশ্যন অফ পাৰ্চন ফ্ৰম ষ্টাৰ্টিং পইণ্ট এতিয়া দিছে ফাইন দা এটো আপোনালোকে ভাবিছে ফাইন দা ডাইৰেকশ্যন মানুহৰ ষ্টাৰ্টিং পইণ্ট এইটো ভাবিছে ডাইৰেকশ্যনটো আপোনালোকৰ ইষ্ট এতিয়া দিছে আপোনালোকক যে কথাটো যে সুধিছে ফাইন দা ডাইৰেকশ্যন অফ পাৰ্চন ফ্ৰম ষ্টাৰ্টিং পইণ্ট ষ্টাৰ্টিং পইণ্ট এ টু আৰু মানুহজন পাৰ্চনজন ক'ত আছে এ টো এই মানুহজনৰ পৰা পাৰ্চনজন কোনটো ডাইৰেকশ্যনত আছে দেখিছে নাই দেখিছেনে কথাটো ফ্ৰম ষ্টাৰ্টিং পইণ্ট ফ্ৰম ষ্টাৰ্টিং পইণ্টৰ মানুহজনৰ ডাইৰেকশ্যনটো অফ পাৰ্চন তাৰমানে ইষ্টৰ ক্ষেত্ৰত তিনি নম্বৰ কুৱেশ্যনটো এনচাৰ হ'ব ইষ্ট আৰু দিছে ফাইনেল ডাইৰেকশ্যন অফ ষ্টাৰ্টিং পইণ্ট ফ্ৰম পাৰ্চন এতিয়া আকৌ ফ্ৰম পাৰ্চন দিছে মানুহজনৰ পৰা ফ্ৰম পাৰ্চন ফ্ৰম পাৰ্চন দিছে ষ্টাৰ্টিং পইণ্টলৈ তাৰমানে ইয়াৰ ডাইৰেকশ্যনটো আকৌ আপোনাৰ হ'ব ৱেষ্ট বুজি পালে নহয় এক নম্বৰ এনচাৰটো চাউথ দ্বিতীয়টো পোন্ধৰ মিটাৰ তিনি নম্বৰ টু ইষ্ট চাৰি নম্বৰ টু ৱেষ্ট এনেদৰেই আমি ডাইৰেকশ্যনৰ অংক যথেষ্টখিনি আগ আগত কৰি যাম আৰু ভাবিছোঁ এনেদৰে আপোনালোকৰ কনচেপ্টবিলাকো ক্লিয়াৰ কৰি যাম আজি যিহেতু প্ৰথম ক্লাছে কাইলৈ আৰু যথেষ্টখিনি এংগুলৰ ওপৰত ভিত্তি কৰি আৰু বিভিন্ন ধৰণৰ মই ডাইৰেকশ্যন আৰু ডিষ্টেঞ্চৰ অংক আপোনালোকৰ ৰিজনিঙৰ অংক লৈ আহিম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে আৰু ভিডিঅ'টো আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ কাইলৈ লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছোঁ